ৰেডি LDI মডেল আমাৰ তাত এটা আছিলে ডেট ইজ এইটো আমাৰ নিজৰ গাড়ী আমি সবৰ ভিডিঅ' বনাওঁ সবৰ গাড়ী ভিডিঅ' কৰি থাকোঁ সবে ভিডিঅ' চাই থাকে আমি ইউটিউবত দিওঁ হোৱাটছআপত দিওঁ সবতে দিওঁ সবে চাই থাকে তো কাষ্টমাৰে এইটো কেতিয়াবা ভাবে কি সবৰ গাড়ী বনাই আছে কি বনাই আছে ক'ব নোৱাৰোঁ আজি আমাৰ নিজৰ গাড়ী বনাইছোঁ নিজৰ ছুইফ্ট LDI 2011 মডেল হয় ডিজেলৰ 1250 cc ইঞ্জিন হয় এইটো 90 mm টৰ্ক হয় এই গাড়ীটোৰ আজি ইঞ্জিন খুলি দিছোঁ বিকজ ইঞ্জিনৰ অইল কনজাম্পশ্যন হৈ আছিলে 100 কিলোমিটাৰ গ'লে ইঞ্জিন অইল হাফ ইভেন হাফতকৈও তলত গুচি যায় যাৰ বিনিময়ত আমি এটা ৰিক্সত চলিব লাগে সদায় কি ইঞ্জিন অইল ঢালি চলাম আমি আগে পিছে যেতিয়াও ইঞ্জিন অইল ইয়াত ঢালোঁ হয় এটা সদায় থাকে কি ইঞ্জিন অইল কনজাম্পশ্যন হৈ আছে এইটো কেনেকৈ হেৰি কৰে মোৰলেছ টৰ্কত আমি প্ৰব্লেম ইমান বিশেষ পোৱা নাই বাট য়েছ ক্লাছ স্লিপৰ কমপ্লেইণ্ট আছিলে যেতিয়া আমি ইঞ্জিনটো খুলোঁতে গম পালোঁ ক্লাছ ডিস্কটো চেঞ্জ কৰিব লাগিব এতিয়া ইঞ্জিনটো যেতিয়া আমি খুলি দিলোঁ খুলি যাওঁতে গম পালোঁ কি ইঞ্জিন কমপ্লিট যেতিয়া ডিচেম্বল কৰি দিছোঁ লেফ্টৰ পৰা মানুহ মাতোঁতে আমি মাইক্ৰ'মিটাৰ যোনটো ইউজ কৰোঁতে গম পালোঁ 4000 ডাউন হৈ আছে লাইনাৰ আৰু যোনটো আমাৰ পিষ্টন আছে পিষ্টনটো 1200 নে 1300 আপ আছিলে যোনটো নেকি কম্পেটিবল নহয় এজ এ হোল দুইটাই যদি 2000 या 2500 যদি ডাউন থাকে তেনেহ'লেহে ৰেকমেণ্ডেড থাকে আপুনি ৰিং চেঞ্জ কৰি গাড়ী চলাব পাৰে আমাৰ নিজৰ গাড়ীত আমি ৰিং চেঞ্জ কৰি চলাব পাৰিলোঁ হয় কোনো প্ৰব্লেম নাছিল বাট তথাপিও আমি এক্সপিৰিয়েঞ্চ ভাল পোৱাৰ কাৰণে আমি গোটেই চিষ্টেম চেঞ্জ কৰিছোঁ লাইনাৰ চিলিণ্ডাৰ লাইনাৰ পিষ্টন ৰিং পিষ্টন ছেট তাৰপিছত হেডৰ ভেলভৰ যোনটো শ্বীট এণ্ড ভেলভৰ গাইডো আমাৰ আছিলে ইম্পৰ্টেঞ্চ কি চেঞ্জ কৰি দিওঁ বাট লেফে ক'লে কি সেইটো চলি যোৱা পৰিস্থিতিত আছে চেঞ্জ কৰিব নালাগিব নাও ইঞ্জিন যেতিয়া আমি খুলি দিছোঁ বাকী গোটেই চেক কৰাৰ পাছত গম পালে বহুত বস্তু ইয়াত প্ৰব্লেম আছে লাইকৱাইজ ইজিয়াৰ কমপ্লিট চক হৈ আছে টাৰ্বো কমপ্লিট ইয়াত অইল লিকৰ কমপ্লেইণ্ট ওলাইছে আমি টাৰ্বোটো চেক কৰোঁতে চালোঁ এতিয়া টাৰ্বো চলি যোৱাৰ কণ্ডিশ্যনত আছে চ' উইল ফিট দ্য ছেম টাৰ্বো ইন দ্য ইঞ্জিন পাছলৈ যদি কিবা কমপ্লেইন দিয়ে আমি টাৰ্বোটো ৰিপ্লেচ কৰিবলৈ চেষ্টা কৰিম এইসব আমি ইমান নেদেখাওঁ কিয়নো এইবিলাক গোটেই গাড়ী খুলিলে এইবিলাক খোলা বহুত হৈ থাকে আমাৰ প্ৰিভিয়াছ যোনটো ৰেকৰ্ডাৰ আছে যিহেতু এইটো টেষ্টিং ফেজত ভিডিঅ' চলি আছে এই বহুত কিবা কিবি দেখাইছে কাষ্টমাৰ ইমান ডিপলি যাব নোখোজে কাষ্টমাৰ জাষ্ট এইখিনি থাকিব কি ইঞ্জিনটো কোনে বনাই আছে কেনেকৈ বনাই আছে ভাল হৈছে নে নাই আমি আমাৰ বেনাৰটো দেখাই দিয়ে আছাম মটৰছত যে অ'কে বেনাৰটোত পূৰা জিলিকি উঠি আছে পূৰা লাইট মানে দিৱালী লাগি আছে ওকে ইঞ্জিন বনাই আছে মণ্ডলে চ' মণ্ডলক মই প্ৰিভিয়াছ ভিডিঅ'ত সুধিছিলোঁ ইঞ্জিনটোত আমি কিয় খুলিলোঁ কিয় কমপ্লেইন পালোঁ যিহেতু আমি অলৰেডি বুজাই দিছোঁ বস্তুটো এতিয়া জাষ্ট আমি হাউচিংটো বান্ধি আছোঁ হাউচিং বান্ধি ব্লকটো আজি এনেকৈ এৰি দিম কালি আমি পিষ্টন উঠাম ইয়াত কানেক্টিং বিয়াৰিং উঠাম আৰু বিয়াৰিং অলৰেডি মেচ কৰা ইয়াত হৈ গৈছে পিষ্টন মেচ কৰিছে মণ্ডল মেচ কৰিছে ন পিষ্টনকেইটা চাওঁ এটা পিষ্টন দিয়াচোন এটা পিষ্টন আনচোন এইটো হেডত লিক টেষ্ট কৰিছে মণ্ডল লিক নাই একদম ঠিক আছে তাৰমানে এইটো হেডে লগাম আমি নিজে চাম আমি বনাই আমি গাড়ী কেনেকৈ চলাব পাৰোঁ বা আমি কিবা কষ্ট পাওঁ নে নাই আমি চবকে গাড়ী বনাই দিওঁ চবেই কৈ আছে মোটামুটি ঠিকে আছে কিছুমানে কয় বহুত ভাল লাগিছে কিছুমানে কয় নাই বঢ়িয়া হৈছে কোনো কমপ্লেইন নাই আমি নিজেও চলাইছোঁ আমি নিজে বনোৱা গাড়ী কেনেকুৱা হয় এতিয়া আমিওতো একচুৱেলি বুজিব লাগে না কাষ্টমাৰ গাড়ী বনাই দিছোঁ কেনেকৈ ফিল হৈছে আমিও সেইকাৰণে গাড়ী বনাই নিজে চলাই চাম এণ্ড ইভেন আমি বহুত কাষ্টমাৰকে গাড়ীটো দিছোঁ চলাবলৈ তেখেতেও যদি চলাই ক'ব পাছলৈ কেনেকুৱা হৈছে গাড়ী কমপ্লিট ইঞ্জিন বান্ধি আছে চাব কেনেকুৱা ইঞ্জিন ইয়াত কমপ্লিট হয় এই পিষ্টনটো আনিব দিয়া পিষ্টনটো চাওঁ পিষ্টন মেচ কৰি চাইছিলে কমপ্লিট এতিয়া আছে ন কোনো প্ৰব্লেম নাই হ'ব এটা নৰ্মেল 100 ডিগ্ৰী টেম্পাৰেচাৰত পিষ্টন বইল কৰিব লাগে চাব লাগে তাত পিষ্টনত কোনো ধৰণৰ ক্ৰেক বা কোনো ধৰণৰ পিষ্টনত ফাট মেলিছে নেকি এই বইল কৰাৰ পাছত আমি পিষ্টনটো ইউজ কৰিব লাগে নট অনলি পিষ্টন আমি বইল কৰোঁ এইটো জাষ্ট এটা ষ্টেণ্ডাৰ্ড প্ৰচিডিউৰ হয় এইটো হিট কৰিব লাগে অভেনত আমি পিষ্টন হিট কৰোঁ তাৰপিছত গিয়াৰ পিনিয়ন হিট কৰোঁ ক্ৰাউন পিনিয়ন হিট কৰোঁ তাৰপিছত আপোনাৰ থাৰ্মোষ্টেট ভেল্ভ বইল কৰি চাওঁ সেইটো কাম কৰি আছে নাই সেইটো এটা ষ্টেণ্ডাৰ্ড প্ৰচিডিউৰ হয় যোনটো প্ৰতিটো গেৰেজত মেইনটেইন হয় সেই এতিয়া পিষ্টনটো আমি কৰি ইয়াত সোমাই চাম পিষ্টনৰ ষ্টেণ্ডাৰ্ড চাইজত সেই বৰিংটো কমপ্লিট আছে নাই যদি কিছু প্লে থাকে দেন উইল এগেইন কল টু লেফ্ট মেচিন উইল চি কি হ'ব ইয়াত নহ'ব এতিয়া আজি পজ কৰি দিয়া কালি আকৌ